দখলকারী উচ্ছেদ করো, অবৈধ বিদখলকারী উচ্ছেদ করো, আহিছোঁ আজি আপোনালোকৰ সন্মুখত আহিছোঁ। আমি সকলোকে চৰকাৰৰ লগতে মূল সুতি অসমীয়া সমাজকো আমি আহ্বান কৰিছোঁ, প্লিজ অনুৰোধ, আমাৰ অনুৰোধ, আপোনালোকে আমাৰ ফালে এবাৰ নজৰ দিয়ক, আমাৰ দুৰ্দশা অলপ অধ্যয়ন কৰক আৰু আমাৰ লগ দিয়ক, এয়াই উদ্দেশ্য। আৰু দ্বিতীয় কথা, দেশীসকল এই ভূমিৰ খিলঞ্জীয়া হোৱা সত্ত্বেও হাজাৰে হাজাৰে ডি ভোটাৰ নোটিছ পাই আছে, বিভিন্ন ধৰণৰ এফটি গোচৰ চলি আছে, ইয়াৰ লগতে কিছুমান মুছলিমে কিছু সংখ্যক দেশী মানুহ, দুখীয়া মানুহ ডিটেনশ্যন কেম্পত পৰি আছে। আমাৰ চৰকাৰৰ লগত এয়াও দাবী, অনতিপলমে দেশী জনগোষ্ঠীৰ মানুহৰ এফটি গোচৰ আৰু ডি ভোটাৰৰ সমস্যাৰ পৰা মুক্ত কৰক, যেনেকৈ গোৰ্খা সম্প্ৰদায়ক, নেপালী গোৰ্খা সম্প্ৰদায়ক এটা সিদ্ধান্ত যোগেদি, কমিটিৰ সিদ্ধান্ত যোগেদি ইহঁতৰ ডি ভোটাৰ বাতিল কৰা হৈছে, তেনেকৈ দেশী জনগোষ্ঠীৰ লগতে ইয়াৰ খিলঞ্জীয়া যিখিনি মানুহ আছে, হিন্দু মুছলমান বুলি কথা নাই, সকলো খিলঞ্জীয়াৰ আপোনাৰ ডি ভোটাৰৰ সমস্যা, বিদেশী ন্যায়াধীকৰণৰ সমস্যাৰ পৰা মুক্ত কৰিব লাগে, এয়াই আমাৰ দাবী। আৰু এই উপলক্ষে আমি সমবেত হৈছোঁ। আমি আজি আমাৰ জিলা উপায়ুক্ত মহোদয়ৰ যোগেদি আমাৰ মেমৰাণ্ডাম আমি মুখ্যমন্ত্ৰীৰ যোগে পঠাম। আমি ইয়াতে দেশী জনগোষ্ঠীয় যুৱ ছাত্ৰ মঞ্চ, ধুবুৰী জিলা সমিতি আৰু দেশী জনগোষ্ঠীয় মজদুৰ সংঘৰ কৰ্মকৰ্তা আমি ইয়াত একত্ৰিত হৈছোঁ। আপোনালোক হয়তো জানে বা নাজানে, বা আপোনালোকৰ নলেজত আছে নে নাই আমি নাজানো, কিন্তু ধুবুৰী জিলাৰ পশ্চিম সীমান্তত, বিশেষকৈ ধুবুৰী সমষ্টিৰ পশ্চিম প্ৰান্তত নৈপৰীয়া অঞ্চলত হাজাৰ হাজাৰ বিঘা মাটি, ম্যাদী বাৰ্তা মাটি, কিবা কিছুমান খাচ মাটিও এসময়ত নদীত যাহা যায়, আৰু সেই মাটিখিনি একাংশ শ্ৰেণী, এক বিশেষ জনগোষ্ঠীৰ মানুহে আজি প্ৰায় 20-30 বছৰ ধৰি অবৈধভাৱে বেদখল কৰি আছে। অকল বেদখল কৰাই নহয়, বেদখল কৰাৰ পিছত আমাৰ মানুহখিনিও তাক বলপূৰ্বকভাৱে উচ্ছেদ কৰে, লাঠিৰে কোবাই ঘৰ দুৱাৰ ভাঙি লুণ্ঠন কৰি বহুত ধৰণৰ অত্যাচাৰ চলায়, আৰু এই কামত হাত উজান দিয়ে একাংশ লাটমণ্ডলে, একে জনগোষ্ঠীৰ একাংশ লাটমণ্ডলে অবৈধভাৱে ভুৱা নথি পত্ৰৰে আমাৰ দেশী মানুহৰ মাটিখিনি, লগতে আমাৰ নৈপৰীয়া মাছমৰীয়া চিডুল অনুসূচিত জাতিৰ মাছ মানুহখিনিৰ মাটিক অবৈধভাৱে বেলেগৰ লগত নামজাৰি কৰি দিয়ে, আৰু এই ধৰণৰ বিভিন্ন ধৰণৰ অত্যাচাৰ হৈ আছে। আজি বহু বছৰৰ পৰা এই ভুক্তভোগী নৈপৰীয়া অনুসূচিত জাতি সম্প্ৰদায়ৰ মানুহখিনি কোৰ্টত গোচৰ তৰি, আদালতত গোচৰ তৰি ন্যায়ৰ কাৰণে যুঁজি আছে, তেনেকৈ দেশী মানুহখিনি যুঁজি আছে। যুঁজাৰ পিছত কিছুদিন আগতে কেইবাশ বিঘাৰ মাটি ৰায়দান পাইছে যে মাটিখিনি দেশী মানুহৰ হয়, কিন্তু তাত দেশী মানুহ যাব নোৱাৰে। আজি কিছুমান ঠাই ন গজন হৈ গৈছে, যাক ইংৰাজীত আজিকালি ন গজন, তাত দেশী মানুহে পদাৰ্পণ কৰিব নোৱাৰে, গৈলে তাত ঘূৰি অহাৰ কোনো গেৰাণ্টি নাই। আজিৰ তাৰিখত আমি ভূমিপুত্ৰ হৈও, আমি খিলঞ্জীয়া হৈও, অসমৰ খিলঞ্জীয়া হৈও আজি দেশীসকলৰ আজি নৈপৰীয়া মাছমৰীয়া সম্প্ৰদায়ৰ এই অৱস্থা। গতিকে আমাৰ চৰকাৰৰ ওচৰত দাবী, আজি এই আমাৰ ধৰ্ণা কাৰ্যসূচীৰ যোগেদি আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মাদেৱ বিশ্ব শৰ্মাদেৱক অনুৰোধ জনাইছোঁ, আপুনি ততালিকে কিবা এটা ব্যৱস্থা লওক, দেশীসকলৰ অস্তিত্ব, লগতে এই ধুবুৰী জিলাৰ খিলঞ্জীয়া ৰাইজৰ অস্তিত্ব ৰক্ষাৰ্থে আপুনি ততালিকে কিবা ব্যৱস্থা লওক, অন্যথা বেছিদিন নাই, অকল দেশীয়ে নহয়, কোনো খিলঞ্জীয়াৰ অস্তিত্ব নাথাকে ধুবুৰী জিলাত, আৰু এই জিলাই এই সময়ত কি হ'ব, তাৰ পিছৰ পৰ্যায়ত কি হ'ব, এইটো আপোনালোকে বুজাজনে বুজি পাইছে। অকল অসম চৰকাৰে নহয়, ইয়াৰ যোগেদি মই আজি গোটেই অসমবাসী, অসম মূল সুতি অসমীয়া সমাজৰ বিভিন্ন দল, জাতীয়তাবাদী দল, সংগঠন, ব্যক্তি বিশেষক আমি আহ্বান কৰিছোঁ, আপোনালোক অকল ধুবুৰী ফালে, অলপ ধুবুৰী ফালেও নজৰ দিয়ক, ইয়াত খিলঞ্জীয়াৰ কি অৱস্থা হৈছে নজৰ দিয়ক, জনমত গঢ়ক, আমাক সহায় কৰক, আমালোকৰ লগ দিয়ক, কাৰণ আমাৰ মাত মতাৰ মানুহ নাই, আমাৰ জনপ্ৰতিনিধি নাই, যি দুই এজন জনপ্ৰতিনিধি আছে বিশেষ ৰাজনৈতিক দলত, সিহঁতৰ কথা কোৱা, দেশীৰ হৈ কথা কোৱাৰ অধিকাৰ নাই। আজি ইয়াত বিধায়ক আছে, আমাৰ UDFৰ বিধায়ক আছে, আমাৰ দেশী মানুহ আছে, কিন্তু তেওঁ আমাৰ এই মানুহখিনিৰ দুৰ্দশাৰ অৱস্থা ক'ব নোৱাৰে, মিডিয়াতো ক'ব নোৱাৰে, বা আমাৰ DC অফিচতো ক'ব নোৱাৰে, বা চৰকাৰৰ ওচৰতো ক'ব নোৱাৰে, সংসদতো ক'ব নোৱাৰে, কাৰণ তেওঁ যদি এবাৰ দেশীৰ কথা কয়, অহা দিনত তাৰ যে টিকেট নহ'ব, এইটো চিয়'ৰ, এইটো তেওঁ ভালকৈ জানে। সেইকাৰণে আমাৰ আজি অপেনলি আমি আহিছোঁ খোলা মন, খিলঞ্জীয়া নিরাপত্তা সুনিশ্চিত করো।
哎，不干了。